आहे भत्री तू खतरे गोया कोल्ड ड्रिंक्स अन्न मानर हेनाखिनि खूब सुंदर सुंदर मानर हेना दे की कइम आमार चेहरा पाटी लगा नाय जे आमी सागे किबा ভাল पाम दादा हुपर्णखा भगिनीर नाक कान काटी रोजा दखानर लगाइला हि घाटी माने हकलो देखो हुन हयने নমস্কাৰ বাৰ্তানীৰ এই বিশেষ অনুষ্ঠানলৈ মই মধুমিতা গোস্বামী আপোনালোক সকলোকে স্বাগতম জনাইছো কটন মানে ব্যতিক্ৰম সদায় ব্যতিক্ৰমে পদক্ষেপ গ্ৰহণ কৰি আহিছে কটনে হেহে কটন বিশ্ববিখ্যাত এইবাৰো ঠিক তেনে ধৰণৰ এক পদক্ষেপ গ্ৰহণ কৰিছে কটন বিশ্ববিদ্যালয়ে মাধৱদেৱৰ তিথি উপলক্ষে কটনে এবাৰ সকলোলৈ পৰিবেশন কৰিব ভাওনা আৰু ভাওনাৰ সেই আখৰাস্থলীত আজি আমি আহি উপস্থিত হৈছোহি এই সকল কটনৰ ছাত্ৰছাত্ৰী কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰছাত্ৰী আমাৰ কাষত আছে আৰু তেওঁলোকে ইতিমধ্যে আখৰা চলি আছে আখৰাৰ মাজতে বৰ্তমান পায়খৰ সময় হয়নে পায়খৰ সময় অৰ্থাৎ বিৰতি আৰু বিৰতিৰ সময়কন আমি আসলতে তেওঁলোকৰ সৈতে কথা পাতিব বিচাৰিছো আৰু আখৰাৰ কিছু মুহূৰ্ত আমি আপোনালোকক দেখুৱাম প্ৰথমে মই কথা পাতিম যেহেতু সকলো নতুন সকলোৱে নিজৰ নিজৰ পৰিচয়টো লগতে কি কি ভাও দিছে এখিনি কলে খুব ভাল লাগিব আপোনাৰ পৰা আহিছো নমস্কাৰ ক্ষমা কৰিব অলপ কণ্ঠটো অসুস্থ হৈ আছে নমস্কাৰ মোৰ নাম বহনিমা নাৰায়ণ হাজৰিকা আৰু মই সুগ্ৰীব কৰি আছো সুগ্ৰীব সুগ্ৰীবৰ পিছত বালিৰ ওচৰ লাগিছো বালি চিনি পাইছো আপুনি নমস্কাৰ মোৰ নাম জানপ্ৰেম কাশ্যপ মই বালিৰ চৰিত্ৰটো অভিনয় কৰি আছো নমস্কাৰ মোৰ নাম শ্ৰীমতী ৰিমলিম ভূঞা মই হিতাৰ চৰিত্ৰত ভাও লৈছো হিতা আৰু নমস্কাৰ মোৰ নাম দীক্ষিতা কোঁৱৰ মই খুৰপনখা কৰি আছো খুৰপনখা কৰা কি কিন্তু খুব ধুনিয়া মোৰ আচলতে নেগেটিভ ক্যাৰেক্টাৰ কৰা খুব ইচ্ছা আছিল ইমান ধুনিয়া খুৰপনখা আমি কত দেখা নাই টিভিটো দেখা নাই নে কি কোৱা আমি আকৌ পিছপিনেও যাম কিন্তু আহিপালে আছে ইফালে আহিছো আমি নমস্কাৰ মোৰ নাম আছে নেপুৰ ৰঞ্জন হাজৰিকা আৰু মই লক্ষ্মণৰ ভাও কৰি আছো ইয়াৰ আছে লক্ষ্মণ তাৰ পিছত নমস্কাৰ মই সুৰজ মহন্ত মই হনুমানৰ ভাও কৰিছো অলপ আগৰ ৰামী ৰামক দেখা না ৰাম কোন ফালে আছে আমি ৰামক বিচাৰিছো নমস্কাৰ মোৰ নাম হৃদয়দীপ গগৈ আৰু মই ৰামৰ চৰিত্ৰতে কৰি আছো তুমি নমস্কাৰ মোৰ নাম শ্ৰী কৌশিক কিশোৰ হাজৰিকা আৰু মই গোহকৰ ভাওতে কৰি আছো আচ্ছা আমি পিছপালে আৰু দেখিছো পিছপালৰ কিনা কমান গৈ আহিলে ভাল লাগিব নমস্কাৰ মোৰ নাম গৌৰাঙ্গ বৰদলৈ মই বায়ন কৰি আছো নমস্কাৰ মোৰ নাম শ্ৰী মিনময় বৈদ্য মই পৃথ ব্ৰাহ্মণৰ ভাওটো কৰিছো নমস্কাৰ মই বৈত্যাহা শৰ্মা মই মন্দুদৰী ভাওটো কৰি আছো মন্দুদৰী আমি দুগৰাকী কৈ দেখিছো দুগৰাকী কৈ ছাত্ৰী দেখিছো আমি দেখুৱাব বিচাৰিছো বিকাশে যদি তেওঁলোকক ধৰিবলৈ পাৰে ভাল লাগিব এই দুয়োগৰাকী ছাত্ৰীক আমি প্ৰথমৰ পৰা দেখিছো খুব সুন্দৰকৈ খোল বজাইছে তেওঁলোকে সাধাৰণতে এনেদৰে দেখা নাছিল গতিকে দুয়োগৰাকী সৈতে চিনাকি হওঁ তোমাৰ নাম মোৰ নাম শ্ৰীমতী প্ৰীতিমল্লিকা খনিকৰ আৰু মই ভাওনাত দুখন পাৰ্টটো কৰি আছো মোৰ নাম দীক্ষিতা গোস্বামী আৰু মই গায়ন বায়ন কৰি আছো দুখন মানে খৰ দুখন হেয়া নেকি গোটেইবিলাক ধুনীয়া ধুনীয়া ছোৱালীবিলাকক কিয় এনেদৰে কৰি দিয়া হৈছে মাধৱদেৱৰ তিথি উপলক্ষে কটন বিশ্ববিদ্যালয়ে এক গুৰুত্বপূৰ্ণ তেওঁলোকে পদক্ষেপ গ্ৰহণ কৰিছে যথেষ্ট প্ৰশংসামূলক পদক্ষেপ কিন্তু আজিৰ সময়ত আজি নতুন প্ৰজন্ম উঠি আহিছে শংকৰদেৱ মাধৱদেৱৰ যিসমূহ ভাওনা সংস্কৃতি সেই সংস্কৃতি তেওঁলোকে আগবঢ়াই লৈ আহিছে আৰু সেই সময়তে তেওঁলোকক যি তত্ত্বাৱধান দিছে যাৰ তত্ত্বাৱধানত তেওঁলোকে আয়ত্ব কৰিছে ভাওনা তেখেত আজি আমাৰ মাজত আছে প্ৰাণজিৎ বৰা ডাঙৰীয়া আমাৰ মাজত আছে প্ৰথমে ধন্যবাদ জনাইছোঁ আমাৰ এই অনুষ্ঠানলৈ কেনে ধৰণে আপুনি এই সকল যুৱক যুৱতীসকলক শিকাই লৈ গৈছে যেহেতু ক'ব লাগিব গুৰুজনাৰ সৃষ্টি এই অমৰ সৃষ্টি আমাৰ নতুন প্ৰজন্মই আগবঢ়াই লৈ গৈছে প্ৰথমতেই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু তেৰাৰে প্ৰপন্ন শিষ্য মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ আমি দুখানি অভয়চনত আমি প্ৰণিপাত জনাইছোঁ আৰু এই কটন বিশ্ববিদ্যালয়ে আজিয়ে নহয় আজিৰ পৰা কিবা বছৰ আগতে ইতিমধ্যে দুটা বৰ্ষতে গুৰুজনাৰ অমৰ সৃষ্টি ৰাম বিজয় আৰু পাৰিজাতহৰণ নাটকখনি তেখেতসকলে মঞ্চায়ন কৰিছিলে আৰু সৌভাগ্যক্ৰমে সেই দুইখন নাটকে আমি পৰিচালকৰ দায়িত্বত অৰ্পণ কৰিছিলে আৰু এই বৰ্ষটো আমাক আমন্ত্ৰণ কৰি আনিলে আচলতে সঁচাকৈ আমি খুব আনন্দিত অনুভৱ কৰোঁ এই কটনলৈ বিশ্ববিদ্যালয়লৈ আহি যে গুৱাহাটী মহানগৰীত যান্ত্ৰিকতাৰ মাজত থাকি যে ছাত্ৰ ছাত্ৰীসকলে কেৱল শৈক্ষিক জীৱনৰ লগতে ব্যস্ত নাথাকি যাতে গুৰুজনাৰ সেই সৃষ্টিৰ ৰাজে গীত নাটসমূহ কেনেদৰে তেখেতসকলে চৰ্চা কৰিবলৈ আগবাঢ়ি আহে বা তেখেতসকলে কেনেকৈ পৰিবেশন কৰিব পাৰো তেখেতসকলে খুব আগ্ৰহেৰে যেটো সময়ৰ নিয়মানুৱৰ্তিতা নিৰ্দিষ্ট সময়ত তেখেতসকলক আমাৰ আখৰাত উপস্থিত থাকে আৰু তেখেতসকলক আজিৰ সমাজ আজিৰ সময়ত যে যুৱ শৃংখলতা বুলি বহুতে কয় গতিকে আমি ভাবো যে এই ছাত্ৰ ছাত্ৰীসকলৰ মাজৰ পৰা আন ছাত্ৰ ছাত্ৰীসকলে বা যুৱক যুৱতীসকলে শিকক যাতে আমাৰ যুৱক যুৱতীসকলে আমি নিজকে অসমীয়া বুলি চিনাকি দিবৰ কাৰণে আমি নিজকে অসমীয়া জাতিটো বৃহত্তৰ এনাজৰিয়ে বান্ধি ৰাখিবৰ কাৰণে আমাৰ এই গুৰুজনৰ সংস্কৃতিসমূহ আমি কেনে ধৰণে প্ৰদৰ্শন কৰিছো প্ৰচাৰ প্ৰসাৰ কৰিছো তাৰ কাৰণে আমি চেষ্টা কৰিছো গতিকে আমি খুব আনন্দিত লাভ কৰো ইয়াৰ ছাত্ৰ ছাত্ৰীসকলক আমি কিবা এটা শিক্ষা দিবলৈ পাইছো আৰু এই বৰ্ষটো আমাৰ সীতাহৰণ বালিবত ৰামায়ণৰ কাহিনী আধাৰত নাটকখন তেখেতসকলে নিৰ্বাচিত কৰিছে আৰু 14 তাৰিখে নাটকখন আমাৰ মঞ্চায়ন কৰা হ'ব আমি আমাৰ জৰিয়তে আমি সমূহ ৰাইজক নাটকখন উপভোগ কৰিবৰ কাৰণে আমি আমন্ত্ৰণ জনাইছো ভাষাটোৰ ক্ষেত্ৰত কেনে ধৰণে তেওঁলোক আগবাঢ়িছে যেহেতু ব্ৰজাৱলী ভাষাতেই হ'ব গতিকে তেওঁলোকে কি ধৰণে আয়ত্ত কৰিছে বা আপুনি কি ধৰণে তেওঁলোকক সহায় কৰিছে ভাষাটোৰ ক্ষেত্ৰত আমি প্ৰথমতে কৈছো যে 2 বছৰ তেখেতসকলে সম্পূৰ্ণ গুৰুজনৰ নাটকখনে ব্ৰজাৱলী ভাষাত লিখা নাটকখন তেখেতসকলে কৰিছিল আৰু যেহেতু ব্ৰজাৱলী ভাষাটো বিভিন্ন ভাষাৰ সংমিশ্ৰণ আছে গতিকে ব্ৰজাৱলী ভাষাটো আসলে কোবৰ কাৰণে এটা খুব সুন্দৰ আৰু মিঠা লগা কথা গতিকে তেখেতসকলৰ নাটকসমূহ লিপিবদ্ধ হৈ আছে আজি আমি ভাওনাখনত যেতিয়া আমি নাটকসমূহ বচনসমূহ যিসমূহ সংলাপ আছে সেই সংলাপসমূহত ধৰি লওক আপোনাৰ ব্ৰজাৱলী ভাষাৰ লগতে দুইটা মিশ্ৰ ব্ৰজাৱলী হিচাপে তাতে লিপিবদ্ধ হৈ আছে গতিকে তেখেতসকলৰ শিকাৰ ক্ষেত্ৰত আমি ভাবো যে নামনি ছাত্ৰ ছাত্ৰীসকলো আছে উজনি ছাত্ৰ ছাত্ৰীসকলো আছে মধ্য অসম বা গুৱাহাটীবাসী ছাত্ৰ ছাত্ৰীসকলো আছে আৰু মই ভাবো যে আমি যেনে ধৰণে তেখেতক শিকাইছো তেখেতসকলক শিকাইছো তেখেতসকলৰ মানে কোনো ধৰণৰ অসুবিধা তেনেকুৱা হোৱা নাই আমি যেনে ধৰণে নাটকসমূহত শিকাবলৈ খুজিছো তেখেতসকলে তেনেকৈ মাতিছে ধৰি লওক আপোনাৰ আহে ৰামচন্দ্ৰ তুহু কি নিমিত্তে হামৰ অসমী পেৱল্লি হামাক সত্তৰে কহ এনেকুৱা ধৰণৰ গতিকে খুব সুন্দৰকৈ তেখেতসকলে এই গোটেই সংলাপসমূহ মাতিছে আৰু অভিনয় খুব ধুনীয়া হৈছে আৰু মঞ্চত দেখিব খুব দুখ লগা সিন বালিবধৰ সময়ত যেতিয়া খুব ধুনীয়া সিন হিতা গ্ৰহণ কৰি লৈ যোৱা আমাৰ বান্দৰ সেনাসমূহ আছে গতিকে খুব এখন আমোদজনকভাৱে সকলোৱে উপভোগ কৰিব পৰাকৈ ভাওনাভাগ অনুষ্ঠিত হ'ব শেষত আপোনাৰ পৰা জানিব বিচাৰিছো এই সকল নতুন প্ৰজন্ম আৰু বৰ্তমান প্ৰযুক্তিৰ সময় প্ৰযুক্তিৰ যুগ সকলো কেৱল দৌৰিছে কিহৰ পিছত দৌৰিছে নাজানো কেৱল দৌৰিছে তেনে ক্ষেত্ৰত এই সকল যুৱক যুৱতী তেওঁলোক আগুৱাই আহিছে গুৰুজনাৰ এনে ধৰণৰ সৃষ্টিৰে যে তেওঁলোকে বহন কৰিছে বা তেওঁলোকে আগুৱাই লৈ যাব বিচাৰিছে গতিকে ইয়া নিশ্চয়কৈ এক শুভ লক্ষণ নহয় জানো শুভ লক্ষণ আমি কওঁ যে সংগীত হৈছে মানসিক আহাৰ আমি বিভিন্ন সময়ত আমাৰ নিজৰ ক্ষুধা পূৰণ কৰিবৰ কাৰণে গতিকে আমি আহাৰ খাওঁ গতিকে নিজৰ মনৰ আধ্যাত্মিকতা সৃষ্টি কৰিবৰ কাৰণে ধৰ্ম অৰ্থ কাম মুখ্য চতুৰ্বৰ্গন সাধনম এই ভাৱনাৰ জৰিয়তে হয় আমাৰ বিভিন্নজন পণ্ডিতসকলে কয় যে ধৰ্ম অৰ্থ কাম চতুৰ্বৰ্গ সাধনম এই ভাৱনাৰ জৰিয়তে হয় গতিকে মুখ্য পদ লাভ কৰিব পাৰি আৰু জীৱৰ তৰণৰ উপায়ৰ কাৰণে এই সংগীত সাধনাটো আসলতে প্ৰযোজ্য হয় গতিকে বিভিন্ন সময়ত বিভিন্নজন ছাত্ৰ ছাত্ৰী বা যুৱক যুৱতীসকল প্ৰযুক্তিবিদ্যাৰ পিছত বা বিভিন্ন ক্ষেত্ৰত দৌৰিছে কিন্তু আজি এই কটনৰ ছাত্ৰ ছাত্ৰীসকলে যেনে ভাওনাক আদৰি আনিছে আন মহাবিদ্যালয়সমূহ অনুষ্ঠানসমূহো যাতে এই পদক্ষেপটো হাতত লওক যাতে আমি এটা শুভ লক্ষণ আমাৰ যুৱক যুৱতীসকলৰ এটা শুভ লক্ষণ আমাৰ বৃহত্তৰ অসমীয়া জাতিটোক আমি পুনৰ আমি সকলোৱে একত্ৰিত হৈ থকাৰ কাৰণে আমাৰ এই ভাওনাৰ পদক্ষেপটো প্ৰত্যেকখন মহাবিদ্যালয় বা অঞ্চলসমূহে যাতে লওক তাৰ কাৰণে আমি তেখেতসকললৈ অনুৰোধ জনাইছো ধন্যবাদ থাকিল আৰু আমি আশা কৰিছো কটন মানে এক ব্যতিক্ৰম গতিকে 14 তাৰিখে নিশ্চয়কৈ কিবা এটা ব্যতিক্ৰম আমি দেখিবলৈ পাম কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰা ভাওনাৰ আখৰা ইতিমধ্যে আৰম্ভ হৈছে গতিকে পলম নকৰি আহকচোন দৰ্শকসকল এই ভাওনাৰ আখৰা আমি এই মুহূৰ্তত আপোনালোকক দেখুৱাম Banos, sorry. Tumhara bike ka naam ani? Tumhara bike ka naam ani? Hamara aisa avastha bhelo. Tura khabo ka sari. Tura khabo ka sari. Sorry. Amon nijasthane gaman korbo. Sorry. আমু বান্দর জাতি এই জনমে তুহার ভক্তি পর জনমে তোমার ভক্তি ভক্ত হে প্রভু হে সুবর্ণর মালা ইন্দ্রে ক্ষমা করিয়ল Hobo, Hamu tuhar Hobo. Now he body right. Hamako, kimu kola kore. Jani tuhu, uhi mala, hukri bakor kola kore. Ahe mitro, tuhu, bali ro komitle, matha pato. Bali rai, tuhakko, mala pinto. Hey, দাদা আম তুহাকো এই খবর নরমালা খবর দাদা হাজু হন্তে তু কিসকিন্দারো রাজা বললো দাদা আহে পানা সরি प्राणेश्वरी हम तुहा को पिलू मोहर दुख क्षमा कर আহে মিত্র তুহু কি মতে ক্রন্দন কর জানি খত্তরে বালির কাঠ সংস্কার আচ্ছা তেতিয়াহলে মই জানিব বিচাৰিছো যে কটনে কেনে ধৰণে এই উদ্যোগটো লৈছে এটা ভাওনা মহাপুৰুষজনৰ যি সৃষ্টি সেই সৃষ্টিৰ আজি নতুন প্ৰজন্মই আগুৱাই লৈ গৈছে কি ক'বা মই কৈছিলাম যে বহুত বছৰ ধৰি চলি আছে কিন্তু কোভিডৰ কাৰণে আৰু 2-3 বছৰ নেকি 5 বছৰ মানে হ'ব সগে এতিয়া হোৱা নাই ভাৱনা এবাৰ নাছলিখিনি আগ্ৰহ কৰি উলাই আহিছে সবে আমাৰ সাৰু আছে তেও মুটকি বেছি ভালকে ক'ব পাৰিব কিন্তু হে মোৰ কৰি যথেষ্ট ভাল লাগিছে বহুতখিনি বস্তু শিকিবলৈ পাইছো ধন্যবাদ আমি কনমানি এটা দেখিছো তেখেত কোন তেও এয়া অংগদৰ ৰূপত ভাও কৰিছে আৰু পিছপালেও দেখিছো হেবু হে সকল কোন আমি চিনাকি হ'ব বিচাৰিছো তেওঁলোক কোন হয় কোন কোন আছে এ খৰ এ জাম্বুবন্ত তাৰ পিছত আপনাৰ এয়া হল বালিৰ ঘৈনিয়েক তেও তাৰা বাকি বান্দৰহেনা তাৰ গান গায় আছে আৰু আমাৰ এই মায়াবন্ত অখুৰ আৰু কোনবা আছে নেকি আৰু নাই থাকে এখিনি আছে বান্দৰহেনাখিনি খুব সুন্দৰ বান্দৰহেনা দেই হেতুই আছে পৰছো খুৰপনাৰখগৰাকীও বৰ ধুনিয়া সকলো ধুনিয়া আমি জানিব বিচাৰিছো যে কেতিয়াৰ পৰা তোমালোকৰ এই প্ৰেক্টিস চলি আছে আমাৰ জুৱা মাহৰ 25 তাৰিখৰ পৰা আখৰ আৰম্ভ হৈছে 25 তাৰিখৰ পৰা আখৰ আৰম্ভ হৈছে কোন দুখন নাটক তোমালকে এবাৰ দেখুৱাবা আমি এবাৰ হিতাহৰণ বালিবত দেখাবলৈ এবাৰ চেষ্টা কৰিছো আশা কৰোঁ যে সকলোৱে ভাল পাব ভাওনাৰ বচনপুৰ মুখস্থ হৈছে না যেহেতু এটো ভাওনা সম্পূৰ্ণ ৰূপে ব্ৰজাৱলী ভাষাত মুখস্থ হৈছে নে নাই কষ্ট যথেষ্ট হৈছে কি আৰু পাৰিছো সাৰে হেল্প কৰাৰ কাৰণে বহুতখিনি হৈছে গে ইহঁতো বহুত হেল্প কৰিছে আমাক কষ্ট হৈছে দেখিছে থাকে ঘাম হৈ গৈছে হেই এই ভাওনাৰ যি বচন হে বচন তোমালকে সাকে ডেইলি লাইফটো গাই থাকা মই কিছু সময় আগতে দেখিছো ইজনে হিজনক হে ভাওনাৰ পাৰ্ট লৈ গাই থকা যেন লাগিছে কেনেকৈ মাতা তাক মাতিব লগা হলে কেনেদৰে মাতা তাক আহে ভাতৃ তো এইখানে গা মোহৰৰ বাবে কোল্ড ড্ৰিংক লা গটাইবটা চলি যায় আমি যেটা নতুন মানে আৰম্ভণি যদি আমাক সবকে আমাৰ ৰোল কিটা দিয়া হৈছিল আমি ভাবি আছিল আমি দুইজনে এখন মতে সিনিয়ৰ কিন্তু তেখেত মোৰ কাৰণে মানে বহুত এজন ভাল ফ্ৰেণ্ড এজন দাদা আমি ভাবিছো আমি কি কৰিম আমাৰ চেহেৰা পাতি লগা নাই যে আমি সাকে কিবা ভাল পাম কিন্তু ইছাৰে কিবা দেখিলে দেন মই কৈছি ইনে কৈছিলে বালি গ্ৰিপ কৰিম ভাল লাগিব আৰু যদি হম ভাবিছিলো মই এনেকৈ দাদা বালি এনেকৈ এহে আমাৰ হেতু এটা আৰম্ভণি আছিলে আৰু সকলোৱে এই কনমানিটো বা লৈ পেলাই সকলোৱে সাৰ পা লৈ পেলাই গায়ন বায়ন ইভেন মেনেজমেণ্ট ইমান কষ্ট কৰিছে সকলোৰ কষ্ট আৰু আশীৰ্বাদৰ ফলতে আমি এতিয়া ইমান ধুনিয়াকে নাটখন মানে দেখাবলৈ উলাইছো কষ্ট যথেষ্ট হৈছে ইয়া ঘামে কৈছে সাকে আমি আশা কৰোঁ সাৰ্থকক আমি সুপৰ্ণাৰ লগত অলপ কথা পাতিব বিচাৰিছো খুব সুন্দৰ তোমাৰ ডায়লগ এটা শুনিব পাৰিলে ভাল লাগিব ওকে দাদা লঙ্কেশ্বৰ খট্টৰ ইহাৰ প্ৰতিকাৰ কৰ ওকে ঠিক আছে এটো আছে বলি না ভাইবা দাদা খট্টৰ ইহাৰ প্ৰতিকাৰ কৰ দাদা খৰ দুখন উহি শ্ৰী ৰামৰ হাতে মৃত্যু ভেল্ল ভাল লাগিছে হিতাৰ অখৰ আছিল ন খৰ আছিল দুখন আচ্ছা আমি দুখনৰো ভয় শুনিব বিচাৰিছো কাৰণ আচৰিত আমি এৰি দেখি আছো দুখনৰ ডায়লগ এটা কৈছো বাৰু শুন ঐৰে তপস্যৰ ৰাম মনুষ্যৰ জাতি আমা খাৰ হাতে আজি পৰিলি দুৰ্মতি সুপৰ্ণখা ভগিনীৰ নাক কাণ কাটি ৰজা দশানৰ লগাইলাহি ঘাটি ধন্যবাদ ভাল লাগিছে ভয় লাগিব দেই বাৰু এইবিলাক তোমালকে এতিয়া ব্ৰজাৱলী ভাষাত কৈ আছে পিছলৈও থাকি যাব নেকি বাৰু পিছলৈও যেতিয়া দৰকাৰ হ'ব আমি আনিব চেষ্টা কৰিম পিছলৈও থাকি যাব নেকি ইজনে কওঁতে তেনেকে থাকি যাব নেকি লগ পালেতো কোৱা যাবই হয় নে নাই ভনীখন আৰু এগৰাকী আমি দেখি লক্ষ্মণৰ পৰা জানিব বিচাৰিছো লক্ষ্মণৰ এটা ডায়লগ শুনিব বিচাৰিছো এইখিনিতে মই দুখনক মানে দম দিম সাৰে কৈছে বিলাপ এটা গাই দিব কৈছে এটা মানে যেতিয়া হেৰি ৰামে আপোনাৰ হৰিণটোক খেদি যায় খেদি পিনি ইফালৰ পৰা চিঞৰটো আহে ভাই লক্ষ্মণ বুলি তেতিয়া মানে হিতাই মোক গালি পাৰে যে তই কিয় যোৱা নাই এনেকৈ তেতিয়া মানে মোৰ এটা বিলাপ আছে মানে লক্ষ্মণ ৰেখা অংকন কৰাৰ আগত যিটো বিলাপটো সেইটোকে অকণমান গাই দিছে সাক্ষী ভৈলা চন্দ্ৰ সূৰ্য দশৰ Odiko Palogono Matri Rohi Doe Ase Enuabosono ধন্যবাদ থাকিল আৰু এটা বিশেষ ভাষা ব্ৰজাৱলী ভাষা নহয় নে ইমান সহজ সাধ্য নহয় এই ব্ৰজাৱলী ভাষা যেতিয়া শিকি থাকা বা এতিয়া যেতিয়া ডায়লগ তোমালোকে বচনসমূহ গাই থাকা নিশ্চয় পাহৰা পাহৰিলে কি হয় তেতিয়া কেনে ধৰণৰ ঘটনা হৈছে এনেকুৱা পাহৰাক লৈ মুলে আহিলে মইতো যথেষ্ট ডায়লগ পাহৰো সাৰে দিয়ে থাকে প্ৰম কিন্তু মানে যেতিয়া পাহৰো মিলাই দিবলৈ চেষ্টা কৰো এতিয়া যেতিয়া মানে দিনি সাৰি মানে এই যেটা 25 তাৰিখপা কৰি আছো অকমান ভাষাটো লগত মানে ইউজ টু হৈ গৈছো এটা নিজে অলপ সেন্টেন্স ফর্ম কৰিব পাৰ হৈছো মানে আৰু হা কোল্ড ড্ৰিংকস অনাটো অকমান নেকি মিলাই কৰি মানে পাৰো মানে কি কৰিব কোনবা বিচাৰিছো কোল্ড ড্ৰিংকস অনা উঠাটো ও হে ভাত্ৰী তু খত্ৰে গয়া কোল্ড ড্ৰিংকস অন আৰু এটা কথা জানিব বিচাৰিছো তোমাৰ কিবা কোলা মন আছে নিশ্চয় নাই বহুত মন আছে শিল লৈ না কি কম মোৰা দিতে এনেকে নাই মৰিনে বাৰু কণ্ঠ বহুত অসুস্থ হৈ আছে দুই দিন ধৰি বেলাই না মই মানে কণ্ঠতক মানে মাটি দে ভালকে মাটি দমটো দি দে ইনে মই প্ৰয়াৰ গালো হয় কিন্তু মানে গম পাইছে মাতটো ফটা ধুলৰ নিচিনা হেৰি মই Bali Dadar লগত যেটা যুদ্ধ হয় মই তেখেতক দম দিও আৰু মই অলপ কম আৰু তেখেতক ওই রে কুরমতি বালি দাদা হামু তোহাক ভালো কহল্লু তোহু নাহি মানল্লি ওব ওব হামারো গাঁৱে দুখ নাহি যত হকতি থিক হামাৰ হমে হমৰ কৰ হ আছে খুব ভাল লাগিছে আৰু ইয়াৰে আমি জানিব বিচাৰিছো সেটিংছৰ কথা বহুতো সাকে দৰকাৰ হ'ব প্ৰপছৰ দৰকাৰ হ'ব সেইবোৰ কেনে ধৰণে কৰা হৈছে কোনে কৰি আছে আমাৰ ম্যানেজমেন্টে গুটেখিনি বস্তু নিজৰ হাতত লৈ লৈছে আমাক খালি কৈছে ধুনিয়াকে ভাৱনা কৰা আমি বাকি সব সাইলম বুলি কৈছে আমি একো টেনচন লোৱা নাই হেতলৈ তেওঁলোকে নিজৰ ৰেগা নিজে কৰি আছে হিতাক নামাতিলে অলপ আধুৰা হ'ব নহয় নাই আমি হিতাকো বিচাৰিছো হিতা থাকি গৈছে এয়া হৈছে হিতা রামু থাকি গৈছে হয় রামু থাকি গৈছে রামু পিছপলে থাকিলে কেনে দৰ হ'ব ৰামৰ হিতা ওচৰ থাকিব লাগে নহয় নে আচ্ছা ৰাম হিতাৰ কিবা এনেকুৱা ডায়লগ আছে নেকি এনেকুৱা বচন আছে নেকি দুও ক'ব পৰা নাই আছে আমি দুইটাৰে শুনিব বিচাৰিছো মিগো মাৰিবলৈ যোৱাৰ আগত অ নিশ্চয় আমি দুইৰে শুনিব বিচাৰিছো তেতিয়া হলে অ আসলতে এটাই সিন আছে দুইটা একেলগতে কোৱা মানে হৰিণ যেতিয়া মায়াবী হৰিণ আসলতে মই মানে দেখি মোহিত হৈ যাও মোক মানে হৰিণটো লাগে তো মই মানে ৰামক কও যে মোক হৰিণটো লাগিবই নহলে মানে মই মোৰ প্ৰাণ তেজি দিম হেতুকে কব বিচাৰিছো অলপ ছুটিকে কম আহে স্বামী উহি সুবৰ্ণময় মৃগ কোন স্থানে দেখিতে নাহি পাও তুহু এক উপায় কৰি তাহাক ধৰি আনহ যদি জীৱনতে আনিতে নাহি পাৰহ তবে তাহাক বধি শৰ্ম আনিয়া দেহু উহি মৃগলয়া তুহাৰ হমে আনন্দ কৰি বৈঠবু গৃহে গয়া কৈখলা মাতৃক দেখাওবু হে পৰম আনন্দ পাওবু হে প্ৰিয় হেনয় সুবৰ্ণৰ মৃগ কৈক্য কোন স্থানে দেখি আছয় ও হে ৰাক্ষসৰ মায়া জানি ওহি আশা তেজহ মানে সকলো দেখ শুন হয় নে হৰি বলা হৰি খুব ভাল লাগিছে আৰু আমি আশা কৰিছো এই যি সকল যুৱক যুৱতী তেনো কেনেদৰে আগবাঢ়ি যাওক আৰু কটন বিশ্ববিদ্যালয় আমি আগতেই কৈছো কটন বিশ্ববিদ্যালয় সদায় ব্যতিক্ৰম হয় নে আৰু আপোনালোকক জনাপাই ভাল লাগিছে যে মইও এক্স কটনিয়ান গটকে আজি ইমান বছৰৰ পিছত এইখন কলেজত ইয়াতে ভৰি দি মোৰ নিজৰে খুব ভাল লাগিছে যথেষ্ট আবেগিকো হৈ পৰিছো গটকে আমি আশা কৰিছো 14 তাৰিখে হ'ব আমাৰ এই ভাওনা সকলোৱে আগ্ৰহেৰে ল'ব তাৰে কামনা কৰি মই মধুমিতা গোস্বামী ইমানতে বিদায় লৈছো ধন্যবাদ